ৰাজ্যৰ এতিয়া দুৰ্গা পূজাৰ যিসমূহ পূজা কমিটি সাজু হৈ উঠিছে দুৰ্গোৎসৱ উদযাপনৰ বাবে আৰু গহপুৰৰ গমিৰি মেলবজাৰ ঘাটতো এইবাৰ দুৰ্গো উৎসৱ উলহ মালহেৰে উদযাপন হ'ব আৰু সেই উদ্দেশ্যে তেওঁলোকে আজি লাই খুঁটা স্থাপন তেওঁলোকৰ সম্পন্ন হৈ গ'ল আৰু মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত আৰু ইয়াত প্ৰতি বৰ্ষতে উলহ মালহেৰে দুৰ্গোৎসৱ অনুষ্ঠিত হয় আৰু দুৰ্গোৎসৱৰ দিনকেইটাত ইয়াত মেলাৰো আয়োজন হয় হাজাৰ হাজাৰ ইয়াত ভক্তৰ সমাগম ঘটে দুৰ্গ উৎসৱ চাবলৈ ইয়ালৈ বিভিন্ন প্ৰান্তৰ পৰা লোকৰ সমাগম ঘটে মই পোনে পোনে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু গমেৰিঘাট মেইল বজাৰ যি পূজা কমিটি আছে আজি লাই সূতা স্থাপন হ'ল ইয়ালৈ হাজাৰ হাজাৰ লোকৰ সমাগম ঘটে গতিকে এইবেলি কেনেদৰে আপোনাক প্ৰস্তুতি কৰিছে হয় মই আপোনালোকৰ চেনেলৰ জৰিয়তে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোলৈকে মা দুৰ্গাই সকলোৰে মংগল কৰক আমাৰ মেলবজাৰ গমিৰ ঘাটত আমাৰ কেন্দ্ৰীয়ভাৱে দুৰ্গা পূজা পতা হয় এইবাৰো বিগত বছৰকেইটাৰ দৰে আমি পাতিবৰ কাৰণে যা যোগাৰ কৰিছোঁ আজি আমাৰ লাই খুটা স্থাপন কৰা হৈছে আৰু ইয়াত দুৰ্গা পূজাৰ লগতে সংগতি ৰাখি আমি দছেৰা উৎসৱটো পালন কৰা হয় তাৰ কাৰণে আমাৰ এইখিনি আমাৰ এইটো বৃহৎ জেগাত এইটো এটা ব্যতিক্ৰমী এটা কাৰ্যসূচী হিচাপে হৈছে আৰু যিহেতুকে পূজা বুলি ক'লে সকলোৱে এটা আনন্দত মন মতলীয়া হৈ পৰে শিশুসকলে আনন্দ কৰিব বিচাৰে সেইকাৰণে এই পূজাৰ লগতে আমি এখন আনন্দ মেলাৰ ব্যৱস্থা কৰা হৈছে য'ত নেকি আমাৰ গহপুৰ বিশ্বনাথ চাৰিআলি সকলোৱে শিশুসকলে আহি আগে পিছে বিগত বছৰকেইটাত আনন্দ লাভ কৰিছে গতিকে আমি ষষ্ঠীৰ পৰা আমাৰ দশমীলৈকে পূজা চলিব আৰু মেলাও চলিব ইতিমধ্যে ইয়াত বিভিন্ন বিপণীয়ে যোগাযোগ কৰিছে ধেমাজিৰ পৰা ধুবুৰীলৈকে আৰু আমি আশা ৰাখিছোঁ এখন এখন বৃহৎ দুৰ্গা পূজা আৰু মেলা হ'ব আৰু ইয়াতে সকলো ৰাইজে যাতে ইয়াত আহি আনন্দ লাভ কৰিব পাৰে দুৰ্গা পূজাৰ মণ্ডপসমূহ বিশেষ আকৰ্ষণীয় গঢ়ি তোলে আপোনালোকে কিবা তেনেকুৱা থিম লৈছে নেকি অঁ আমাৰ মানে এইটো যিটো পৰম্পৰাগতে আমাৰ দুৰ্গা পূজাৰ মণ্ডপ হ'ব আমি মণ্ডপত তেনেকৈ বিশেষ থিম লোৱা নাই কিন্তু আমাৰ ইয়াতে ৰাৱণ হ'ব ডাঙৰ ৰাৱ পঞ্চাছ ফুট ওখ ৰাৱণৰ মূৰ্তি হ'ব আৰু ৰাম হ'ব ৰাম লক্ষ্মণে কেইদিনা ৰাৱণ বধ কৰা আমি সেইটোহে এটা ইয়াত ব্যতিক্ৰমী এটা কাৰ্যসূচী হিচাপে আচলতে হয় সেই অনু গহপুৰত আমাৰ ইয়াতে হয় আপুনি সভাপতি দুৰ্গা পূজা কমিটিৰ সভাপতি গতিকে সভাপতি হিচাপে এইকেইদিন চাগে খুব ব্যস্ত হ'ব আৰু পূজাৰ হয় হয় ব্যস্ততা আছেই পোনপ্ৰথমে মই আমাৰ নিউজ এইটিনৰ জৰিয়তে সমগ্ৰ অসমবাসী ৰাইজক আৰু আগন্তক দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমাৰ গমিঘাট সাৰ্বজনীন দুৰ্গোৎসৱ এইবাৰ বহলভাৱে তৃতীয় বৰ্ষ অনুষ্ঠিত হ'ব ইয়াৰ আগতো আমাৰ মেলবূজাৰ ঘাটৰ ওচৰতে আমি থুলমূলভাৱে দুৰ্গা পূজা অনুষ্ঠিত কৰিছিলোঁ কিন্তু আমাৰ ইয়াতে যোৱা তিনি বছৰ ধৰি বহলভাৱে আমি দুৰ্গা পূজা অনুষ্ঠিত কৰি আছোঁ এইবছৰ তৃতীয় বৰ্ষ গতিকে আমাৰ ইয়াতে দুৰ্গা পূজাৰ লগত সংগতি ৰাখি আমি এখন আনন্দ মেলাৰো আয়োজন কৰিছোঁ আমাৰ যোৱা বৰ্ষতো আছিল তাৰ আগৰ বৰ্ষতো আছিল গতিকে আমাৰ শিশুসকলে ইয়াতে আনন্দ মেলাত তেওঁলোকৰ উপভোগ কৰিব পাৰিব আৰু লগতে আমাৰ ইয়াতে যি দছেৰা ৰাৱণ দহন হয় দশমীৰ দিনা গতিকে আমি পঞ্চাছ ফুট উচ্চতাৰ ৰাৱণৰ প্ৰতিমূৰ্তিও আমি স্থাপন কৰিম গতিকে সকলো ভক্তপণ ৰাইজে ৰাৱণৰ প্ৰতিমূৰ্তি ইয়াত উপভোগ কৰিব পাৰিব আৰু এইডোখৰ উল্লেখ কৰোঁ যে ইয়ালৈ হাজাৰ হাজাৰ কিন্তু লোকৰ সমাগম ঘটে গতিকে লোকসকলক পৰিচালনা কৰাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কি ব্যৱস্থা গ্ৰহণ কৰিছে কমিটীৰ ফালৰ পৰা নহয় আমাৰ ইয়াতে প্ৰশাসনৰ লগত আমি সম্পূৰ্ণ জড়িত থাকোঁ প্ৰশাসনৰ পৰা অনুমতি লোৱা হয় আৰু প্ৰশাসনে যি হিচাপে আমাক ইনষ্ট্ৰাকশ্যন দিয়ে সেই হিচাপে আমাৰ ইয়াতে কমিটীয়ে সকলো দায়িত্ব ভগাই লোৱা হয় কমিটিৰ সকলো ল'ৰা ইয়াতে ধুনীয়াকৈ তেওঁলোকৰ দায়িত্ববিলাক পালন কৰে স্বেচ্ছাসে স্বেচ্ছাসেৱকে থাকিব হয় আৰু লগতে আমাৰ যি দুৰ্গা পূজাস্থলীত বিভিন্ন ঠাইৰ পৰা আমাৰ বিপণীসমূহ আহিব গতিকে ভক্তপণ ৰাইজে ইয়াতে তেওঁলোকে দোকান বজাৰো কৰিব পাৰিব মণ্ডপ আপোনালোকে কিমান পেণ্ডেল কিমান বহলকৈ আমাৰ পেণ্ডেলটো আমাৰ ইয়াতে চল্লিছ বাই থাৰ্টি ফাইভমান মানে দৈৰ্ঘৰ হ'ব ইয়াতে আমাৰ পূজা মণ্ডপ আৰু লগতে আমাৰ আৰু এটা কাৰ্যসূচী আছে আমাৰ যি সপ্তমীৰ পৰা দশমীলৈকে আমাৰ ইয়াতে বিভিন্ন সাংস্কৃতিক অনুষ্ঠান হ'ব নৃত্য প্ৰতিযোগিতা বিয়ানাম প্ৰতিযোগিতা আৰু মানে আমাৰ স্থানীয় শিল্পীৰ সংগীত অনুষ্ঠান এনেদৰে বিভিন্ন আমি প্ৰগ্ৰেম ৰাখিছোঁ গতিকে আমাৰ ভক্তপ্ৰণ ৰাইজে আমাৰ ইয়াত মেলাৰ লগতে সাংস্কৃতিক অনুষ্ঠানো তেওঁলোকে উপভোগ কৰিব পাৰিব নিশ্চয় আৰু এনেদৰে এতিয়া প্ৰতিখন পূজা কমিটি গহপুৰত সাজু হৈ উঠিছে দুৰ্গ উৎসৱ পালনৰ বাবে আৰু যি গহপুৰৰ গমেৰি মেলবজাৰ ঘাটৰ যি পূজাস্থলী সেই পূজাস্থলী দছেৰা উৎসৱো অনুষ্ঠিত হ'ব আৰু সেই দছেৰা উৎসৱ উপভোগ কৰিবলৈ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিব আৰু এতিয়া সকলো সকলোৰে মাজত আনন্দ কিয়নো দুৰ্গ উৎসৱ আহি আছে আৰু সকলোৰে মাজত ব্যস্ততা দেখা গৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ